এতিয়া আমি চাম what is information কৈছে the information is the final result that is collected from the computer after processing কম্পিউটাৰত প্ৰসেসিং হোৱাৰ পিছত যেটো ৰিজাল্ট পায় সেই ৰিজাল্টটো বা সেই ইনফৰমেশনটো কম্পিউটাৰৰ ইনফৰমেশন যেটো পায় বা যেটো ৰিজাল্ট পায় তাক ইনফৰমেশন বুলি কোৱা হয় যেটো কাৰণে কৈছে ইনফৰমেশন ইজ দা ফাইনাল ৰিজাল্ট that is collected from the computer after processing এক্সাম্পল কৈছে 5 + 10 = 15 এই যেটো 15 আইছে প্ৰসেসিং কৰাৰ পিছত আমি আগতে প্ৰসেসিং আলোচনা কৰিছো কেনেকৈ প্ৰসেসিং হয় এই প্ৰসেসিং হোৱাৰ পিছত এনসারটো পাইছে 15 এটো কাৰণে 15 টো হল ইনফৰমেশন তো আমি গম পালো কি হেহে কোৱা হৈছে যে কম্পিউটাৰ হৈছে এটা ইলেক্ট্ৰনিক যন্ত্ৰ যেটোৱে তথ্যখিনি সংগ্ৰহ কৰে ইনপুট ডিভাইসৰ পৰা আৰু প্ৰক্ৰিয়াকৰণৰ পিছত ডাটা প্ৰক্ৰিয়া কৰি আউটপুট ডিভাইসৰ মাধ্যমত চূড়ান্ত ফলাফল দিয়ে ইয়াকে কম্পিউটাৰ বুলি কোৱা হয় এতিয়া কৈছে হাউ টু কানেক্ট কম্পিউটাৰ উইথ ভেৰিয়াস ডিভাইসেস ইয়াত বিভিন্ন ডিভাইস আছে আমি যদি ডিভাইস চাও এটা আমি দেখিম আমি অকল মনিটৰ যেটো আছে আমি মনিটৰক পাৰ্টিকুলাৰ কম্পিউটাৰ বুলি ক'ব নোৱাৰি আমি সাউন্ড বক্সটো কম্পিউটাৰ বুলি ক'ব নোৱাৰি আমি মাউসক কম্পিউটাৰ বুলি ক'ব নোৱাৰি কিবোৰ্ডকো ক'ব নোৱাৰি সিপিইউকো ক'ব নোৱাৰি ইউপিএছকো ক'ব নোৱাৰি কিয় ক'ব নোৱাৰি চাও কাৰণ ইয়াত প্ৰত্যেকটো ডিভাইস মনিটৰ এটা ডিভাইস সাউন্ড বক্স এটা ডিভাইস কিবোর্ড এটা ডিভাইস মাউস এটা ডিভাইস সিপিইউ এটা ডিভাইস সিপিইউ প্রসেসিং ডিভাইস বুলি কোৱা হয় ইউপিএস এটা ডিভাইস কাৰণ প্ৰত্যেকটোৰ নিজস্ব এটা পৰিচয় আছে আৰু নিজস্ব কামৰ ওপৰত এটা তেওঁলোকৰ নিজস্ব পৰিচয় আছে ফৰ এক্সাম্পল যদি আমি আপোনালোকক ক'ব বিচাৰো তেতিয়াহ'লে মই কম যে মানুহৰ যেটো শৰীৰ আছে সেই শৰীৰটো পঞ্চ ইন্দ্ৰিয়লৈ গঠিত হয় আৰু সেই মানুহৰ যেটো পঞ্চ ইন্দ্ৰিয় যিখিনি আছে সেই পঞ্চ ইন্দ্ৰিয়খিনিৰ প্ৰত্যেকটো ইন্দ্ৰিয়ৰ এটা এটা নিজস্ব পৰিচয় আছে আৰু নিজস্ব নামও আছে এই পঞ্চ ইন্দ্ৰিয় লৈহে মানুহৰ শৰীৰটো সৃষ্টি হয় এটো কাৰণে আমি পাৰ্টিকুলাৰ কোন এটা ডিভাইসক কম্পিউটাৰ বুলি ক'ব নোৱাৰি এই গোটেইখিনি ডিভাইস মিলিহে কম্পিউটাৰৰ সৃষ্টি হয় এতিয়া আমি চাম কেনেকৈ কানেকশন হয় সব আমি ফাৰ্স্ট গম পালো কারেন্ট যেটো সুইচ বোর্ড আছে এটো ইপিএছৰ লগত কানেকশন হয় ইউপিএস আনইন্টিগ্ৰেটেড পাৱাৰ সাপ্লাই বুলি কোৱা হয় কারেন্ট যোৱাৰ লগত লগে লগে এটা সাউন্ড হয় ইপিএছত সেই সাউন্ড হোৱাৰ লগে লগে আমি কম্পিউটাৰটো বন্ধ কৰি দিও মিনিমাম 15 মিনিটস ব্যাকআপ দিয়ে বা 10 মিনিটস দিয়ে বা ইয়াতকৈ কম বেছি হ'ব পাৰে সেই সাউন্ড হোৱাৰ লগে লগে যদি আমি কম্পিউটাৰটো বন্ধ কৰি নিদিও তেতিয়াহলে কি হ'ব কম্পিউটাৰটো হঠাৎ অফ হৈ যাব যদি হঠাৎ আমাৰ ইচ্ছা অনুযায়ী কম্পিউটাৰটো অটোমেটিক অফ হৈ যায় তেতিয়াহলে মাদাৰবোৰ্ড হওক বা হার্ড ডিস্ক হওক বা এনে বেলেগ ডিভাইসও নষ্ট হোৱাৰ চান্স থাকে তো এটো কাৰণে ব্যাকআপটো আমাক হেল্প হয় আমি লগে লগে চাও আমি কম্পিউটাৰটো অফ কৰি দিও এতে কানেকশনখিনি চাও আমি ইউপিএছৰ লগত সিপিইউৰ সেন্ট্রাল প্ৰসেসিং ইউনিটটো কানেকশন হয় মাউসটো ইউপিএছৰ লগত কানেক্ট হয় সিপিইউৰ লগত সাউন্ড বক্স দুটা আছে সাউন্ড বক্স দুটাও সিপিইউৰ লগত কানেকশন হয় মনিটৰ সিপিইউৰ লগত কানেকশন হয় কিবোর্ড সিপিইউৰ লগত কানেকশন হয় আমি যিখিনি আপোনালোকক ইনপুট ডিভাইস আলোচনা কৰিছো আউটপুট ডিভাইস আলোচনা কৰিছো গোটেইখিনি ডিভাইস সেন্ট্রাল প্ৰসেসিং ইউনিটৰ লগত কানেকশন হয় এটো বস্তু আমি গম পালো যে যিমান ডিভাইস আছে গোটেই ডিভাইসটো সিপিইউৰ লগত কানেকশন হয় এটো আছিল কানেকশন সিস্টেম কেনেকৈ কম্পিউটাৰ কানেকশন